এইফালে ৰেডি কৰিছোঁ গাহৰি মাংস আৰু লগত আছে কঁঠালৰ চুজে আৰু খাবলৈ বহুতেই বেছি ভাল আছিলে। চ' আমি তিনিজনীয়ে মিলি ধুনীয়াকৈ মদটো চাকি মেলি উলিয়ালোঁ। আৰু এই যদি মানে নৰ্মেল কফি কাপ হওক বা চকলেট কিবা কিবি এনেকুৱা ধৰণৰ দিওঁ তেতিয়া ইমানো এক্সাইটেড নহয় বা ৰিয়েকশ্যনটো ইমানো ভাল নালাগে। চ' সেইকাৰণে আমি মানে অলপ বেলেগ ধৰণৰ গিফ্ট দিছোঁ। মানে কি এইটো বাৰ্থডে গাৰ্ল গিফ্ট আনি দিছোঁ এইফালে। হেপী বাৰ্থডে দে গিফ্ট দেখা অ কি হাঁহি আছো তেনেকা হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আজিও ৰাতিপুৱাৰ পৰা আপোনালোকৰ কাৰণে ভিডিঅ' বনোৱা আৰম্ভ কৰি দিছোঁ। আজি মই একদম পূৰা বগা ড্ৰেছত ট্ৰেডিশ্যনেল ড্ৰেছত আছোঁ। ইয়াৰ বিশেষ এটা কাৰণ আছে। আজি মোৰ লগৰজনী এইফালে মিতালী দেউৰী, তাই আজি বাৰ্থডে। হেপী বাৰ্থডে মিতালী। চ' তাই বাৰ্থডেৰ দিনা মানে সকাম এটা কৰি দিছে। আমাৰ নিয়ম মানে তেনেকৈ আছে আৰু তাৰপিছত লগৰ ছোৱালী 3-4জনীমান আৰু আমাৰ যোনজনী বুঢ়ী মানে সকাম কৰি দিয়া তেনেকুৱা 5জনীমান মিলি সকাম কৰি দিব লাগে। চ' আমি ভকতনী মানে সেইকাৰণে গৈ আছোঁ আৰু আপোনালোক সকলোকে আমাৰ দুলোকে চব লগৰ অন্য এটি ভিডিঅ'লৈ ৱেলকাম জনাইছোঁ। চ' আজি বকতত আছে চব আমাৰ লগৰ ছোৱালীবোৰ। এণ্ড দেন এতিয়া মই গৈ আছোঁ মোৰ লগৰ জ্ঞানমণি তাইৰ ঘৰলৈ। তাৰপিছত আমি দুইজনী মিলি মিতালীহঁতৰ ঘৰলৈ যাম। চ' আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ একদম শেষলৈকে চাই যাব। আৰু বহুতখিনি ছাৰপ্ৰাইজ আছে। মানে যিহেতুকে মোৰ লগৰজনীৰ বাৰ্থডে হৈ গৈছিলে, বোৱাৰীৰ লগৰজনী, তাইৰ বাৰ্থডে ছাৰপ্ৰাইজ দিছিলোঁ। তাৰপিছত মিতালী আৰু মই প্লেনিং কৰি দিছিলোঁ। এতিয়া লগৰ বোৱাৰীজনী আৰু মই মিতালীৰ বাৰ্থডেত মানে ছাৰপ্ৰাইজ প্লেনিং কৰি দিছোঁ। বেলেগ ধৰণৰ ছাৰপ্ৰাইজ মানে কি কাৰণ আমি তেনেকুৱা ছাৰপ্ৰাইজ গিফ্ট দিছোঁ জানেনে। যদি মানে নৰ্মেল কফি কাপ হওক বা চকলেট কিবা কিবি এনেকুৱা ধৰণৰ দিওঁ তেতিয়া ইমানো এক্সাইটেড নহয় বা ৰিয়েকশ্যনটো ইমানো ভাল নালাগে। চ' সেইকাৰণে আমি মানে অলপ বেলেগ ধৰণৰ গিফ্ট দিছোঁ। মানে কি গিফ্ট দিছোঁ সেয়া আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে গম পাব। চ' মানে তাই মানে এক্সাইটেডটো কেনেকুৱা, মানে তাই গম নাপায় আমি ছাৰপ্ৰাইজো দিম বুলি। তাই মানে ৰিয়েকশ্যনটো কি দিয়ে সেই গিফ্টটো দেখি কিন্তু বেলেগ ধৰণৰ, কিন্তু বহুত মানে তেনেকুৱা দিলে সিহঁতৰ ঘৰৰ মানুহ কিবা এটা ক'ব নেকি নাজানো, বাট দিলোঁ আৰু নাজানো। আপোনালোকে শেষলৈকে চাই যাব আৰু কি দেখুৱাব পাৰোঁ সেয়া সকলোবোৰ দেখুৱাম, চাই যাবলৈ নাপাহৰিব। চ' এতিয়া মই লগৰজনী ঘৰলৈ গ'লোঁ। চ' একদম ৰ'দ, সেইকাৰণে উৰণি লৈ আহিছোঁ এইফালে পথাৰৰ মাজত চাওক। আৰু এইফালে চাই লওক আমি আহি গ'লোঁ সিহঁতৰ ঘৰত, মানে মোৰ লগৰজনী মিতালীহঁতৰ ঘৰত। তাইৰ ঘৰতে আমি ইয়াতে বহি আছোঁ। আৰু যিহেতুকে সকাম বুলি কৈছিলোঁ, সকামত আমি মানে আশীৰ্বাদ দিব লাগে। আৰু এইফালে বেলেগ লগৰ কেইজন মানে অকণমান ভিডিঅ' বনাই দিছিলে, তাকে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি। যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব নকৰাকৈ নাযাব। আৰু এইফালে তাই মানে সেৱা চেৱা কৰি লৈছে। এয়া ধুনীয়াকৈ আমাৰ যিবোৰ নিয়ম আছে সকলো নিয়ম নীতিবোৰ কৰা হৈ গ'ল। তাৰপিছত আৰু অলপ কিবা কিবি ছাৰপ্ৰাইজ আছে দেই, আপোনালোকে একদম স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিব। চ' চাই যাওক। আৰু ছাৰপ্ৰাইজ প্লেনিং কৰা এজনী আহি গ'ল আৰু এজনী চাই গীতিকাক উলিয়া ভিডিঅ' কলত। ঐ তোৰ চেহেৰা উলিয়া, ভালকৈ প'জ দে। ক'তা ওলোৱাই নাই দেখোন। এইটো মিছ গীতিকা দেউৰীৰ ক'ত আছে? ই ক'ত আছে এইটো ক? মেঘালয়। বা দে হ'ব, কাম নাইকিয়া ছোৱালী, বাৰ্থডে গাৰ্ল। হাই বাৰ্থডে, এইটো বাৰ্থডে গাৰ্ল গিফ্ট আনি দিছোঁ এইফালে। হেপী বাৰ্থডে দে গিফ্টটো কিবা কৰ, আমি থাকোঁ দে। ইয়াৰ ৰিয়েকশ্যনটোহে মই চাম। এইটো এনেকা নহয়, এইটো চিপ এনেকা দাঙিলে হৈ যাব। দে কি বস্তুটো দেখা, ফটোটো কি চাওঁ। সেইটোতো তোক এনেই চিল কৰিবলৈ দিছোঁ, মেইন গিফ্টটো দেখা অ কি হাঁহি আছো তেনেকা। লগত মোক ইহঁতে নাই মানে নাই খোৱা, মই নততে খাইছিলি। গিফ্টটো বহুত ভাল লাগিছে দেই। এতিয়া ক তোৰ গিফ্টটো কেনেকুৱা লাগিল? গিফ্টটো হৈছে এইটো, একদম ধুনীয়াকৈ দেখুৱাইছোঁ। এইটো হৈছে 100 পেপাৰ্ছ আৰু এইটো হৈছে মিতালী। বহুত চিক্ৰেট জেগা ৰাখিব লাগিব মানে। হেপী বাৰ্থডে দেই। আৰু এইটো এই মালটো এগুণ মাৰ আকৌ।
গৰমততো তই খা ফাৰ্ষ্ট তই খুলি পেলাই তই খা তই ফাৰ্ষ্ট কি খুলি ডাইৰেক্ট তই ইমান জোৰ কৰিছ যে খা জিনাও গিফ্টটো কিন্তু ভাল লাগিছে খুব ধুনীয়াকৈ মোৰ ষ্টিকাৰটো চানা কেনেকৈ হাঁহি আছোঁ মোৰটো চা ভূত লগালি কোনে সেইকেইটা মানুহ আছে নহয় আমাৰ লগাই দিয়াও এয়া বাৰ্থডে গাৰ্ল বিয়েৰ একগোট মাৰিবলৈ খুলি আছে তো বাৰ্থডে দিনা এইবোৰ সত্য যে তহঁতেহে এনেকুৱা বনাইছা তই মদাহি আমি সেইকাৰণে আনি দিছোঁ খা তহঁতে খা বুলি কৈ আছ দে খা বহুত মানুহ চাব কৃষ্ণ একো নহয় বিয়েৰহে চবে চাই চবে খায় আমিও খাওঁৱে দেখোন আমিও খাই সঁচা তো বিয়েৰটো কোনে নাখায় বাৰু যোনে ভিডিঅ' চাব সিও খাব চিল হেপী বাৰ্থডে বিয়েৰ লগত হেপী বাৰ্থডে আৰু এইফালে চাই লওক আমাৰ লগৰ এজন মানে আহি গ'ল বাৰ্থডে খাবলৈ এইফালে বস্তু চস্তু কেইটামান আনি দিছে এয়া খুলি দেখুৱাইছোঁ দেই আপোনালোকক তোৰ বাৰ্থডে হয় চাওঁ কি ৱাও ছাৰপ্ৰাইজ গিফ্ট আছে না পুৰা হেভি হেভি ছাৰপ্ৰাইজ পাই আছ তই আৰু এইফালে কেক কাটিং কৰিবৰ কাৰণে ধুনীয়াকৈ চিম্পল এটা সৰু কেক এটা আহি গ'ল মানে সৰু মানে কি কিন্তু ভাল লাগিছে তাইক বহুত ধুনীয়াকৈ বনাই দিছে চ' এইফালে কেক কাটা ষ্টাৰ্ট কৰিবৰ কাৰণে ৰেডি হৈ গ'ল এয়া মম চম জ্বলাই লৈছে হেপী বাৰ্থডে টু ইউ হেপী বাৰ্থডে ডিয়াৰ মিতালী হেপী বাৰ্থডে টু ইউ আৰু এইফালে অকণমান নিয়ম নীতি কৰিলে আৰু মই যিহে বেয়া হৈ আছোঁ নহয় মাই গড দেখুৱাব মন নাছিল হ'লেও দেখুৱাই দিলোঁ আৰু দেন এইফালে কিবা কিবি খাবৰ কাৰণে বনাইছে চ' আমি এতিয়া অকণমান আকৌ কিবা এটা খাই লওঁ The next day. হেল্ল' গুড ইভিনিং যিহেতুকে মই বনাইছিলোঁ কঁঠালৰ চুজে কঁঠালৰ মদ চ' সেইটো আজি মানে টেষ্টটো কেনেকুৱা হৈছে খাবলৈ কেনেকুৱা হৈছে সেয়া সকলোবোৰ আপোনালোকক দেখুৱাম এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকে চাবলৈ পাব চ' ভিডিঅ'টো একদম স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু মোৰ লগৰ দুইজনী বহুত ধুনীয়াকৈ টেষ্টটো মানে কেনেকুৱা হৈছে সেইটো ৰিভিউটো দিব সিহঁতকো দিম মানে সিহঁতৰ সমান ভাল মদৰ ৰিভিউটো ভাল নে বেয়া দিব জানো তাতকৈ ভাল ৰিভিউ দিব জনা চাগে নাই সেইকাৰণে কাৰণে সিহঁতি দুইজনী আছে ৰিভিউ দিবলৈ চ' আপোনালোকে ভিডিঅ' স্কিপ নকৰা একদম শেষলৈকে চাই দিব এণ্ড ব'লক চাওঁগৈ আৰু এইফালে আমাৰ ভাস্কৰ হোষ্টেল খুলিছে এতিয়া হোষ্টেল যাব একদম যাব মন নাইকিয়াকৈ যাব লগা হৈ গৈছে আৰু এইফালে আমাৰ গ'লো আৰু এইফালে আছে আমাৰ সুৰজিত আমাৰ বাৰ ল'ৰা সেইটোও বাই হয় কিন্তু এনে ভিডিঅ'ত ওলাব বিচৰা নাই আৰু এতিয়া গ'লে মোৰ লগত থাকি যাব আৰু এইফালে অকণমান মামা দুইজনৰ লগত আমাৰ পোৱালিটো এনেকুৱা ধেমালি কৰি আছে নহয় বহুতেই বেছি ভাল লাগে ইহঁতে আহিলে ভাল লাগে কিন্তু আমাৰ ডাঙৰ পোৱালিটো হোষ্টেলত থ'বলৈ গ'ল আৰু গ'লোৱে মোৰ লগত থাকি গ'ল আৰু এতিয়া মানে মাংসটো ধুনীয়াকৈ বনাব লৈছোঁ ইয়াতে একো তেল চেল দিয়া নাই গাহৰি মাংসটো তেনেকৈ বনাইছোঁ আৰু ইয়াতে অকণমান ওপৰত পিঁয়াজ দি দিছোঁ আৰু লগত দি দিছোঁ আদা নহৰু গাহৰি মাংস তেল নিদিলেও ভাল লাগে নহয়নে বাৰু আৰু এইফালে যিহেতুকে মই বনাইছিলোঁ কঁঠালৰ চুজিটো এয়া ধুনীয়াকৈ এতিয়া চাকিব লৈছোঁ মই আৰু মিতালীয়ে মিলি মোৰ লগৰজনী আৰু এইফালে চাওক ন বহুত মানে বহুতেই বেছি ভাল লাগিল কৈছোঁ নহয় মই মানে তেতিয়া ভিডিঅ'ত যিমান ক'ব নোৱাৰিলোঁ এতিয়া মানে এডিটিং কৰোঁতে কৈছোঁ যে বহুতেই বেছি ভাল লাগিল মানে আমি যোনটো সদায় মদ খাওঁ নহয় তাতকৈ এইটোৰ ফ্লেভাৰটো বেলেগ মিঠাও হয় আৰু প্লাছ অকণমান মানে নিচা হোৱা তেনেকুৱা নাজানো আৰু মই ক'ব নাজানো মদৰ বিষয়ে ইমান বাট কিন্তু খাবলৈ বহুতেই বেছি ভাল আছিলে চ' আমি তিনিজনীয়ে মিলি ধুনীয়াকৈ মদটো চাকি মেলি উলিয়ালোঁ আৰু এইফালে চাই লওক কেনেকুৱা কালাৰ চাওক না ভাল লাগিছে আৰু এতিয়া অলমষ্ট গাহৰি মাংসখিনি হৈ গৈছে আৰু এইফালে আমাৰ বাৰ পোৱালিটো মানে আছামিজ ক'ব নাজানে আৰু মোৰ লগৰজনী পোৱালিটো মানে দেউৰী ক'ব নাজানে দুইটাই এটাই দেউৰীত এটাই আছামিজত কৈ কি খেলি আছে নাজানো কিন্তু ভাল লাগিল সিহঁতৰ খেলাটো চাই আৰু এইফালে ৰেডি কৰিছোঁ গাহৰি মাংস আৰু লগত আছে কঁঠালৰ চুজে আৰু লগত গাহৰি মাংস এয়া চাই লওক চব ৰেডি হৈ গ'ল আৰু এয়া মিতালী খাইছে আৰু মই পেলাই খাব লৈছোঁ তই নহ'লে বেয়া লাগে আৰু এইটো আমাৰ গলু কি খাইছ পানী জি এইয়া কি খাই আছ এতিয়া কঁঠালৰ মদ কেনেকুৱা লাগিছে টেষ্টটো কৰ মজা নে আৰু তই এবাৰ ট্ৰাই কৰ আকৌ এবাৰ ট্ৰাই কৰ ভাল হৈছে আৰু এইপিনে গাহৰি মাংস ৱাও এতিয়া মই এবাৰ ট্ৰাই কৰোঁ ন আৰু এয়া এফালে মই খাব লৈছোঁ
ভাল হৈছে মানে আমি যোনটো সদায় বগামত বনাওঁ তাতকৈ অকণমান বেলেগ ন কিন্তু নাজানো কি হৈছে মই ক'ব নাজানো কিন্তু মিঠাও হৈছে অকণমান মানে কাঢ়াও হৈছে ভাল লাগিছে বহুত ভাল লাগিছে এইজনী মানে পূৰা দি আছে ইফালে সেইকেইটা আৰু এতিয়া হৈ গ'ল আৰু ওচৰতে আছে গল্ডেন টেম্পল আমাৰ পোৱালিটোক ইয়াত অকণমান এনেই আৰু ফুৰাব আনি গ'লোঁ আৰু একচুৱেলি মানুহে বহুতেই ভাবিব পাৰে অকল মদ বিয়েৰ সেইবোৰ খোৱাৰ ভিডিঅ' দি থাকে মানে সেনেকুৱা বাৰ্থডে গিফ্ট সেনেকুৱা দিছে বুলি বাট তেনেকুৱা একো নহয় একচুৱেলি সেইবোৰ থাকেই আৰু নহয় জানো সেইকাৰণে অকণমান মানে এনেই আৰু ধেমালি কৰিছোঁ লগৰবোৰৰ লগত তেনেকুৱা ধেমালি কৰিও বহুতেই বেছি ভাল লাগে সেইকাৰণে তেনেকুৱা কৰিলোঁ চ' ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি যাব